হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চাইছে এইটো হৈছে এটা মানি প্লেণ্ট। এইবিলাক জংঘল হৈছে, মই জংঘলবিলাক উঘালি দিওঁ। আপোনালোকৰ যদি হৈছে আপোনালোকে এনেকৈ উঘালি দিয়ক। ইয়াত এটা পিটুনিয়া হৈছে, পিটুনিয়া এই চাওক। এইটো টাবতে আগত পিটুনিয়া ফুলৰ গছ আছিল, সেইকাৰণে হয়তো ইয়াৰ বীজ পৰি হৈছিল। কেনেকৈ হ'ল মই নাজানো। ইয়াত এনেকৈ হৈছে চাওক। মই আজি আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে মানি প্লেণ্টবিলাক বুচি টাইপ বনাব পাৰে। চাইছে মই এইটো এটা আছে, এইটো মই ইয়াত এটা ডাল আছিল, এতিয়া দুটা ডাল হৈছে। মই আৰু এটা তলত হৈ আছে সৰুকৈ। এইটো এটা হৈ আছে চাওক, ভালকৈ দেখা নাযায় বাৰু পাতবিলাক হোৱাৰ পৰা। এই চাইছে এইটো সৰু যিবোৰ পাত হৈছে, এইটো হয়। এইটো এটা ডাল, নতুন ডাল হৈ আছে। এতিয়া আপোনালোকক দেখাম মই কেনেকৈ এনেকুৱা হৈছে, কেনেকৈ কৰিছোঁ চাওক। এইখন মই ইয়াত কাঠ ফৰাৰ পিছত যিটো ছাইডৰ পৰা হয়, বাখলা বুলি কয় আমাৰ এইফালে নামনি অসমত। ইয়াত মই লগাই দিছোঁ, ওপৰত বগাই আছে। মই কি কৰিম, ইয়াতো অলপ কাটি দিম। কাটি দিয়াৰ পিছত চাব, ইয়াত আৰু নতুন কিছুমান এইবিলাক যিবিলাক নট আছে, এই নটবিলাকৰ পৰা বা গাঁঠিবিলাকৰ পৰা নতুন কিছুমান ডাল ওলাব। মই ইমানটো নাকাটো, যিহেতু ইয়াত কাটিলে এইটো কোনো কামত নচলিব বা পানীত থ'লে বহুত দিন লাগিব, শিপা ওলাওঁতে কেইদিনমান লাগিব। মই এইটো ইয়াতে কাটি দিওঁ, যিহেতু ইয়াত শিপা আছে। মই এইটো ইয়াত কাটি শিপা আছে, সেইকাৰণে মই ইয়াত কাটি এইটো আৰু বেলেগ জেগাত মই ৰুই দিম। কাটা হ'ল বাৰু। মোৰ আজি কেমেৰামেনটো নাই, সেইকাৰণে মই অকলে কৰি আছোঁ আজি ভিডিঅ'। চাইছে এইটো শিপা, এইটো মই আৰু বেলেগত ৰুই দিম। এইটো শিপা হৈছে চাওক, মই চোৱা নাছিলোঁ, নহ'লে আৰু অকণমান ওপৰত কাটিব পাৰিলোঁ হয়। গতিকে এতিয়া চাব, ইয়াৰ পৰা এইবিলাক নটৰ পৰা কিছুমান নতুন ব্ৰাঞ্চ ওলাব বা নতুন কিছুমান ডাল ওলাব। সেইবিলাকে আৰু ওপৰত বগাই যাব আৰু নতুন বুচি টাইপ হ'ব, চাৰিওফালে বগাই যাব। চাৰিওফালে এইটো যিহেতু ইফালে নাই, চাওক ইফালে এটাও ডাল নাই, ইফালে মেলি যাব। তেতিয়া চাব, কেইদিন পিছতে ইয়াৰ পৰা মই দেখুৱাম বাৰু আপোনালোকক। কেইদিন পিছতে ইয়াৰ পৰা নতুন কিছুমান ডাল ওলাব আৰম্ভ হ'ব। আপোনালোকে ঘৰতো ৰাখিব পাৰে, যিহেতু এয়াৰ পিউৰিফাইং প্লেণ্ট হয়। চোৱাটোৱে ধুনীয়া, পাণৰ দৰেই। এইটো চাওক কিমান ধুনীয়া হৈছে। মই বেছিভাগ কামত নচলা বস্তুৱে মই লগাওঁ। যেনে এইটো চাওক, এইটো মই এটা ৰঙৰ টেমা হয়, এনেই পৰিছিল, সেইকাৰণে মই এইটো লগাই দিছোঁ। বহুত মোৰ এনেকুৱা বস্তু আছে যিবিলাক মই কাম নচলাৰ কাৰণে কামত চলাই লৈছোঁ। এইবিলাক চাওক, এইবিলাক মই প্লাষ্টিকেৰে বনাই লৈছোঁ, এইটো কাটি লৈছোঁ। টেমা আছিল প্লাষ্টিকৰ, এইবিলাক চাওক, এইবিলাক প্লাষ্টিকৰ বটল এনেকুৱাকৈ কৰি লৈছোঁ। গতিকে এইখিনিয়ে, যদি আপোনালোকে কৰিব বিচাৰে বা আপোনালোকৰ আছে এনেকৈ কৰক, ধুনীয়া হ'ব। আৰু ইচ্ছা কৰিলে আপোনালোকে ভিডিঅ' কৰিব পাৰে, বহুত কৰিব পাৰিব। আৰু আপোনালোকক এটা কথা কৈ থওঁ, আপোনালোকে ইচ্ছা কৰিলে এইবিলাক এনেকুৱা নতুন কিছুমান ব্ৰাঞ্চ কাটি বা আপোনালোকৰ ওচৰে পাঁজৰে যদি নাৰ্চাৰী আছে, আপোনালোকে তাতে দি আহিব পাৰে। তাত দি আপোনালোকে দুটা প্লেণ্ট দি বা এটা প্লেণ্ট লৈ আহিব পাৰে। তেনেকৈ কৰিব বিচাৰে কৰিব পাৰে। মই এনেকৈ কৰোঁ, মাজে মাজে দুটা তিনিটা দিওঁ আৰু কিছুমান লৈ আহোঁ তাৰ পৰা। ইয়াত এনেকৈ কৰিলে পইচা বহুত বাচে।
গতিকে এইখিনিয়ে, যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।